ছাত্ৰ ছাত্ৰীসকল, আজি আমি পঢ়িবলৈ লৈছোঁ ষষ্ঠ শ্ৰেণীৰ গণিতৰ 2 নম্বৰ অধ্যায়ৰ সংখ্যাৰ বিভিন্ন প্ৰকাৰ, তাৰ ভিতৰত থকা মৌলিক উৎপাদক বিশ্লেষণ। এইখিনি আমি চাম আজি প্ৰাইম ফেক্টৰাইজেশ্যন। মৌলিক উৎপাদক বিশ্লেষণ কেনেধৰণে কৰে? এতিয়া মৌলিক উৎপাদক বিশ্লেষণ মানে কি? তাৰ মানে হ'ল, যদি কোনো এটা সংখ্যাৰ উৎপাদককেইটাৰ পূৰণফল হিচাপে প্ৰকাশ কৰা হয়, তেতিয়া সংখ্যাটোক মৌলিক উৎপাদক বিশ্লেষণ কৰা বুলি কয়। অৰ্থাৎ আমি যদি এটা উদাহৰণ হিচাপে লওঁ, এটা সংখ্যা ল'লোঁ, যেনিবা ধৰি লোৱা 36। 36টো আমি যদি মৌলিক উৎপাদক বিশ্লেষণ কৰিব লাগে, তেন্তে আমি কেনেধৰণে কৰিম? 36টো আমি এনেধৰণে লিখিব পাৰোঁ, অৰ্থাৎ ইয়াৰ মাজত কি কি মৌলিক সংখ্যা পূৰণ হৈ আছে আমি সেইকেইটা উলিয়াব লাগে। ধৰি লোৱা 36 × 18 = 36। ইয়াতে 2 এটা মৌলিক সংখ্যা, কিন্তু 18টো মৌলিক সংখ্যা নহয়। এতিয়া আমি আৰু এই 18টোক দুটা মৌলিক বা তিনিটা যেইটাই নহওক, সেইটা মৌলিক সংখ্যাৰ পূৰণফল হিচাপে আমি প্ৰকাশ কৰিম। 18 মানে 2 × 9 দিব পাৰোঁ। তাৰপিছত ইয়াতে দুটা ওলাই গ'ল আমাৰ 2 × 2। 9টো মৌলিক নহয়, 9টো এটা যৌগিক সংখ্যা, গতিকে ইয়াক আমি দুটা বা তিনিটা যিয়ে নহওক মৌলিক সংখ্যাৰ পূৰণফল হিচাপে আমি প্ৰকাশ কৰিব লাগিব। এতিয়া 9 মানে 3 × 3। এতিয়া ইয়াতে আমি যিকেইটা সংখ্যা পালোঁ গোটেইকেইটাই মৌলিক সংখ্যা পালোঁ, গতিকে 36ৰ মৌলিক উৎপাদক বিশ্লেষণ কৰা বুলি ক'লে আমি লিখিম এইকেইটা সংখ্যা। এতেকে 36ৰ মৌলিক উৎপাদক হ'ল, মৌলিক উৎপাদক বিশ্লেষণ হ'ল 2 × 2 × 3 × 3। অৰ্থাৎ 36ৰ ভিতৰত যিকেইটা মৌলিক সংখ্যা আছে, সেই মৌলিক সংখ্যাকেইটাৰ পূৰণফলটোৱে হ'ল সেই সংখ্যক মৌলিক উৎপাদক বিশ্লেষণ। এতিয়া আমি আন এটা উদাহৰণ লৈছোঁ, ধৰি লোৱা আমি এটা ডাঙৰ সংখ্যা লৈছোঁ তোমাৰ 90। 90ৰ যদি মৌলিক উৎপাদক বিশ্লেষণ কৰিব লাগে, তেতিয়া আমি কি কৰিম? 90 × 45 হিচাপে আমি 90টোক ল'ব পাৰোঁ। তাৰপিছত 2 × 45টো আমি দুটা বা তিনিটা সংখ্যা পূৰণফল হিচাপে প্ৰকাশ কৰিম। এনেকৈ এইটোৰ নিচিনাকৈ একে পদ্ধতিত গৈ থাকিব। 3 × 15, ইয়াতে 2 পালোঁ 3 পালোঁ, এই দুটা মৌলিক সংখ্যা। 15টোক আমি আৰু দুটা মৌলিক সংখ্যাৰ পূৰণফল হিচাপে লিখিব পাৰোঁ, 3 × 5। অৰ্থাৎ 90ৰ মৌলিক উৎপাদক বিশ্লেষণবোৰ হ'ল 2 × 3 × 3 × 5। এইটো এটা পদ্ধতি মৌলিক উৎপাদক বিশ্লেষণৰ। আন এটা পদ্ধতি আছে, আমি বাৰে বাৰে হৰণ কৰি মৌলিক উৎপাদক বিশ্লেষণ কৰিব পাৰোঁ। যদি আমাক কিছুমান ডাঙৰ সংখ্যা মৌলিক উৎপাদক বিশ্লেষণ কৰিব দিয়ে, তেতিয়া আমি কি কৰিম? ধৰি লওক এটা ডাঙৰ সংখ্যা দিলে 7। এতিয়া আমি আন এটা উদাহৰণ লৈছোঁ, 720। 720ক আমি মৌলিক বিশ্লেষণ কৰিলে পাম 720, 2ৰে হৰণ দিলে 360, কৌ 2ৰে 180, কৌ 2ৰে 90, কৌ 2ৰে 45, কৌ 3ৰে 15, 3ৰে 5। কি কি পালোঁ 720ত? 720 2 × 2 × 2 × 2 × 2 × 3 × 3 × 5। গতিকে 720ৰ মৌলিক উৎপাদক বিশ্লেষণ কৰিলে আমি পাম এইখিনি। শেষত মই দুটা হোমৱৰ্ক দিছোঁ, হোমৱৰ্ক মৌলিক উৎপাদক বিশ্লেষণ কৰা, মৌলিক বিশ্লেষণ কৰা। এটা দিছোঁ 570, নম্বৰ 570, নম্বৰ 950। এই দুটা হোমৱৰ্ক কৰিবা। ধন্যবাদ।